আৰু লংকাত পুনৰ অবৈধভাৱে সৰবৰাহ কৰা গৰু জব্দ কৰা হৈছে আৰু এখন ট্ৰাকত জব্দ কৰা হৈছে সাতটাকৈ গৰু উদালি আৰক্ষীৰ জালত দুই সৰবৰাহকাৰী ধৃত প্ৰসেনজিৎ দাস আৰু তানিজু ৰহমান ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে পুনৰবাৰ জনাইছোঁ কোজাই লংকাত চোৰাং গৰু জব্দ কৰা হৈছে আৰু এখন পিক আপ ভানত জব্দ কৰা হৈছে সাতটাকৈ গৰু উদালি আৰক্ষীৰ জালত দুটাকৈ সৰবৰাহকাৰী ধৃত প্ৰসেনজিৎ দাস আৰু তানিজু ৰহমান